আয়ুর্বেদিক বনলতা ওজাৰ ভিডিঅ' চোৱাৰ কাৰণে ধন্যবাদ। মুছলমান ভাইসকলৰ কাৰণে আছালাম আলাইকুম, হিন্দু ভাইসকলৰ কাৰণে নমস্কাৰ। মই আজি আপোনালোকৰ আগত ঘৰুৱা টিপছ লৈ আহিছোঁ। এই ঘৰুৱা টিপছ ঔষধি আপোনালোকে যদি ব্যৱহাৰ কৰে তেনেহ'লে ভিডিঅ'টো চাই থাকক, আৰু যদি আপোনালোকে গছ গছনিৰ ওপৰত যদি বিশ্বাস নাই ভিডিঅ'ৰ পৰা ওলাই যাওক, ভিডিঅ' চাব নালাগে, তেখেতৰ কাৰণে এই ভিডিঅ' নহয়। যদি আপোনালোকে গছ গছনি বিশ্বাস নকৰে আপোনালোকে ভিডিঅ' চাই কাৰণে কোনো লাভে নহয়, আৰু যদি গছ গছনি আপোনালোকে বিশ্বাস কৰে তেনেহ'লে আপোনালোকৰ কাৰণে এই টপিকটো বহুত উপকাৰী হ'ব। আজি মই আপোনালোকৰ আগত ঘৰুৱা টিপছ লৈ আহিছোঁ এটা চিনাকি গছৰ লগত। আপোনালোকে এই গছটো সবে চিনি পাব, দেখুৱালে মাত্ৰ, নামটো কৈ দিলে এই গছে কি উপকাৰ হয়। আপোনালোকে জিয়লি গছ চিনিয়ে পায় আপোনালোকে জিয়লি গছ চিনি পায় এই জিয়লি গছেদি আপোনালোকৰ কি বেমাৰ ভাল হয়। এজমা হাঁপানী এই জিয়লি গছেদি ভাল হ'ব। আপোনালোকৰ 1 টকাও খৰচ নহওকে এই জিয়লি গছেদি এজমা হাঁপানী বেমাৰ ভাল হ'ব। আৰু আপোনালোকে জাষ্ট এটা পাণ ল'ব লাগিব, এটা জিয়লি গছ আপোনালোকে জিয়লি গছ আৰু পাণ লৈ ফেলে খালে আপোনালোকৰ হাঁপানী বেমাৰটো নিশ্চয় ভাল হ'ব। আহক আমি এতিয়া মেইন টপিকলৈ যাওঁ, এই জিয়লি গছেদি কেনেকৈ আপোনালোকৰ বেমাৰটো ভাল হয়। আৰু যদি এই চেনেলৰ প্ৰতি আপোনালোকে নতুন হৈ থাকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, অল নটিফিকেশ্যনত টিপ মাৰি দিব। আৰু যদি আপোনালোকৰ ভিডিঅ' চাই পেলাই ভাল লাগে আৰু বেমাৰটো যদি ভাল হয় তেতিয়াহ'লে আপোনালোকে কমেণ্ট কৰি মোক জনাব। এইটো এটা জিয়লি গছ, পাতগিলা আছে, এইটো এটা জিয়লি গছ। এই জিয়লি গছৰ ঠানি পুতি দিলে গছ তাৰে পৰা গছ হৈ যায়। এই জিয়লি গছৰ এনেকুৱা কুমলীয়া ঠানি ল'ব তিনিটা, তিনিটা ঠানি লৈ পেলাই আপোনালোকে, মই পাতকেইটা গোটাই ছিঙি দিছোঁ আপোনালোকে চাব পাৰিছে, মই আগতে ভিডিঅ' লম্বা হ'ব কাৰণে আগতে মই পাতকেইটা ছিঙি ৰাখিছোঁ। এনেকুৱা পাত ছিঙি পেলাই এইটো মূল পাতটোও পেলাই দিব, এইটো মূল পাত যে আছে এইটো মূল পাতো পেলাই দিব। এনেকুৱা মূল পাত পেলাই দি পেলাই আপোনালোকে জাষ্ট এইখিনি 1 ইঞ্চি বা 1.5 ইঞ্চি, 1.5 ইঞ্চি আপোনালোকে জিয়লি গছৰ ঠানি ল'ব লাগিব, কুমলীয়া ঠানি। আগৰ পৰা তিনিটা ঠানি লওক আৰু আপোনালোকে এটা পাণ লওক। এই জিয়লি ঠানি আৰু পাণ লৈ পেলাই আপোনালোকে ৰাতিপুৱা খালী পেটত খাব, কিন্তু আপোনালোকে ইয়াৰ ভিতৰত চুপাৰি নল'ব বা চূণ নল'ব। চুপাৰি চূণ ল'লে আপোনালোকৰ একো কাম নহয়, খাওঁতে যদি অলপ বেয়া লাগে কিন্তু আপোনাৰতো বেমাৰ ভাল হ'ব, খাওঁতে অলপ হেৰি টাইপৰ লাগিব কিন্তু আপোনাৰ বেমাৰ ভাল হ'ব। এই জিয়লি গছেদি আপোনালোকৰ হাঁপানী বেমাৰটো নিশ্চয় ভাল হ'ব। আপোনালোকে যদি বিশ্বাস নকৰে তেনেহ'লে খাই চাওক, 1 টকা খৰচ নহয়, আপোনালোকে খালি কেৱল এটা পাণ জিয়লি গছেদি আপোনালোকৰ এই হাঁপানী বেমাৰটো ভাল হ'ব, 100% ভালেই হ'ব। এই জিয়লি গছ আৰু পাণ ৰাতিপুৱা খালী পেটত খাব লাগিব 7 দিন, আপোনালোকে 7 দিন খালে বেমাৰটো নিশ্চয় ভাল হ'ব, 100% গেৰাণ্টি। ধন্যবাদ।